হিন্দু ধৰ্মৰ অন্য এক পবিত্ৰ স্থান হৈছে জম্মু কাশ্মীৰত স্থিত অমৰনাথ মন্দিৰ, য'ত লাখ লাখ ভক্তই আশীৰ্বাদ বিচাৰি পাইগৈ পাহাৰৰ সু উচ্চ শিখৰত থকা মন্দিৰটো। কিন্তু কিছুসংখ্যকে ইচ্ছা কৰিও যাব নোৱাৰে অমৰনাথ মন্দিৰলৈ, কাৰণ যিয়েই নহওক কিয় এই মন্দিৰ দৰ্শন কৰাৰ সৌভাগ্য সকলোৰে নাথাকে। অমৰনাথ মন্দিৰ দৰ্শন কৰিবলৈ মনত প্ৰবল ইচ্ছা থকা ভক্তসকললৈ এইবাৰ ডিব্ৰুগড়ৰ এখন দুৰ্গা পূজা কমিটিয়ে ওচৰৰ পৰা দৰ্শন কৰাৰ ব্যৱস্থা কৰিছে। জম্মু কাশ্মীৰত অৱস্থিত অমৰনাথ মন্দিৰৰ আৰ্হিত হুবহু ৰূপত মণ্ডপ নিৰ্মাণ কৰি ডিব্ৰুগড়বাসী ৰাইজৰ বাবে অমৰনাথ মন্দিৰৰ মাদকতা লোৱাৰ সুবিধা কৰি দিছে চিৰিং চাপৰিৰ গোশালা দুৰ্গা পূজা কমিটিয়ে, য'ত আছে মূল মন্দিৰৰ দৰে বাবা বৰফানী, গণেশ মন্দিৰ ইত্যাদি ইত্যাদি। সকলোকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ আৰু ডিব্ৰুগড়ৰ এখন বিশেষ পূজা দেখাব বিচাৰিছোঁ। যিসকল ব্যক্তিয়ে জম্মু কাশ্মীৰত স্থিত যি বৰফানী বাবা বুলি কয় দৰ্শন কৰিবলৈ যায় কিন্তু দৰ্শন কৰিবলৈ পোৱা নাই বা যাবলৈ বিচাৰি যাবলৈ সক্ষম হোৱা নাই, তেনেস্থলত এইবাৰ এখন ডিব্ৰুগড়ৰ বিশেষ পূজা কমিটিয়ে নিৰ্মাণ কৰিছে অমৰনাথ মন্দিৰৰ আৰ্হিত এখনি পূজা মণ্ডপ। এই পূজা মণ্ডপৰ মোৰ পিছফালে দেখিছে বাবা বৰফানী বাবাক এক সুন্দৰ ৰূপ দিবলৈ চেষ্টা কৰিছে ডিব্ৰুগড়ৰ চিৰিং চাপৰিৰ যি গোশালা পূজা সমিতি আছে এই পূজা সমিতিয়ে। অমৰনাথ মন্দিৰটো হৈ গ'ল আপোনাৰ শিৱৰ এটা ধাম। ধাম যাত্ৰা কৰিবৰ কাৰণে মানুহ ইমান কষ্ট কৰি যায়, বহুত মানুহ এনেকুৱা আছে যাবলৈ মন আছে কিন্তু যাব পৰা নাই। তো মই ট্ৰাই কৰিছোঁ এইখিনি বস্তু মই ইয়াত দেখাবৰ কাৰণে, এটলিষ্ট অমৰনাথ মানে কেনেকুৱা লাগে গৈ মেলি। সেইকাৰণে মই এনেকুৱা চিৰি দি ওখ বনাইছোঁ, আকৌ নামিবৰ কাৰণে সুবিধা দিছোঁ। অমৰনাথৰ যেনেকৈ আছে আপোনাৰ আমাৰ আমি যেতিয়া নেকি ইয়াৰ পৰা ওপৰত উঠি মেলি যেতিয়া আহিম তেতিয়া আমাৰ গণেশ দেৱতাৰ এখন মন্দিৰ থাকিব, তাৰপিছত সেইটো আমি পাৰ যেতিয়া কৰিম তেতিয়া আমাৰ নাগকুণ্ড থাকিব, তাৰপিছত আমি যেতিয়া মোটামুটি পাই যাম তেতিয়া আমাৰ ভোলে বাবাৰ এখন মন্দিৰ থাকিব। যিমানখিনি পাৰিছোঁ ইমান সৰু জেগাত যিমানখিনি পাৰিছোঁ ইমানখিনি ট্ৰাই কৰিছোঁ কৰিবলৈ। এইটো আমাৰ চিং চাপৰি পূজা কমিটি। পূজা মণ্ডপটোত আপোনাৰ মেইনলি এই বস্তুটোৱে আছে আমাৰ বৰফানী বাবা হয় শিৱলিংটো, এইটো অৰিজিনেলি বৰফৰ হয় একচুৱেলি যিটো আছে, আমিতো বৰফটো দিব নোৱাৰোঁ ইয়াত, ট্ৰাই কৰিছোঁ এইটো দিবলৈ। আৰু বাকীটো আপোনাৰ দেৱীৰ তলত থাকিব, বাকী যিটো আপুনি দেখিছে ওচৰত আপোনাৰ ওচৰতে আছে, সেইটো বনাওঁতে মোটামুটি দুমাহ। ইতিমধ্যে প্ৰায় 90% কাম সম্পূৰ্ণ কৰা পূজা মণ্ডপটোৰ নিৰ্মাণ কাৰ্যত 8 লাখতকৈও অধিক টকা ব্যয় হৈছে বুলি দুৰ্গা পূজা আয়োজক সমিতিয়ে জানিবলৈ দিছে। 2 মাহৰ পূৰ্বৰে পৰা নিৰ্মাণ কাৰ্য চলাই নিয়া চিৰিং চাপৰিৰ এই অমৰনাথ মন্দিৰৰ আৰ্হিৰ পূজাৰ মণ্ডপটো এতিয়া বাটৰুৱাৰ দৃষ্টি আকৰ্ষণ কৰাই নহয় ডিব্ৰুগড়ত বিশেষভাৱেও চৰ্চাও লাভ কৰিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।